का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। অসম ৰাজ্যিক কৃষি বিপণন পৰিষদৰ অনুমোদিত বজাৰদৰ এনেধৰণৰ। কামৰূপ বজাৰত বেঙেনাৰ প্ৰতি কুইণ্টেলৰ ন্যূনতম মূল্য 2,500 টকা, অধিকতম মূল্য 3,000 টকা, বন্ধাকবি 1,800 টকা, 1,900 টকা, তিয়ঁহ 2,000 টকা, 2,500 টকা, কেঁচা জলকীয়া 6,000 টকা আৰু 9,000 টকা। লক্ষীমপুৰ বজাৰত লেচেৰাৰ প্ৰতি কুইণ্টেলত ন্যূনতম মূল্য 3,300 টকা, অধিকতম মূল্য 4,000 টকা, পিঁয়াজ 2,400 টকা, 2,600 টকা, জিকা 2,400 টকা, 2,600 টকা, পটল 3,000 টকা আৰু 3,600 টকা। গোৱালপাৰা বজাৰত অমিতাৰ প্ৰতি কুইণ্টেলত ন্যূনতম মূল্য 2,100 টকা, অধিকতম মূল্য 2,450 টকা, ৰঙালাও 1,600 টকা, অধিকতম মূল্য 2,050 টকা, বিলাহী 5,000 টকা, 6,500 টকা, তিতাকেৰেলা 2,600 টকা, 2,900 টকা। কুকুৰাজাৰ বজাৰত ওলকবিৰ প্ৰতি কুইণ্টেলত ন্যূনতম মূল্য 2,000 টকা, অধিকতম মূল্য 2,700 টকা, ভেন্দি 2,200 টকা, 2,500 টকা, কোমোৰা 2,500 টকা, 3,400 টকা, মটৰ 6,000 টকা আৰু 6,500 টকা। ধুবুৰী বজাৰত আলুৰ প্ৰতি কুইণ্টেলত ন্যূনতম মূল্য 2,000 টকা, অধিকতম মূল্য 2,600 টকা, ভেন্দি 2,500 টকা, 2,800 টকা, অমিতা 2,800 টকা, 3,200 টকা, কেপচিকাম 10,000 টকা আৰু 10,500 টকা। মহাৰাষ্ট্ৰ পুনেৰ কৃষি বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা পোৱা বতৰৰ আগলি বতৰা অনুযায়ী কাইলৈ গুৱাহাটী আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলৰ আকাশ আংশিকভাৱে ডাৱৰীয়া থকাৰ লগতে কোনো কোনো ঠাইত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। বতাহ প্ৰতি ঘণ্টাত 3 কিলোমিটাৰ বেগেৰে বলিব। আপেক্ষিক আৰ্দ্ৰতা 85% ভিতৰত থাকিব। অসমৰ মাটি আৰু জলবায়ু উদ্যান শস্যৰ খেতিৰ বাবে বৰ উত্তম, সেয়েহে ৰাজ্যখনৰ ক্ষুদ্ৰ আৰু উপান্ত কৃষকসকলে শাক পাচলিৰ খেতিৰ ওপৰত গুৰুত্ব প্ৰদান কৰা দেখা যায়। ৰাজ্যখনৰ বিভিন্ন জিলাৰ লগতে দৰং জিলাৰ কৃষকসকলেও ব্যৱসায়িক ভিত্তিত শাক পাচলিৰ খেতি কৰা দেখা যায়। কম মাটিত কম খৰচতে আৰু কম সময়তে কৰিব পৰা শাক পাচলিবিলাকৰ ভিতৰত ভেন্দি হ'ল এবিধ অতি লাভজনক পাচলি খেতি। ভেন্দি এবিধ গ্ৰীষ্মকালীন শস্য আৰু গৰম দিনত হোৱা শাক পাচলিবোৰৰ ভিতৰত ভেন্দিকো এবিধ পুষ্টিকৰ পাচলি বুলি ধৰা হয়, কাৰণ ইও মানৱ দেহৰ বাবে লাগতিয়াল প্ৰটিন, ভিটামিন, খনিজ লৱণ আদিৰ যোগান ধৰে। বাৰিষা কালৰ শেষ ভাগলৈকে এই ভেন্দি শস্যৰ খেতি কৰিব পাৰি। দৰং জিলাৰ দলগাঁও কৃষি মহকুমাৰ অন্তৰ্গত ঠেকেৰাবাৰী নামৰ গাঁওখন হ'ল এখন কৃষি প্ৰধান গাঁও। ইয়াৰ কৃষকসকলে ধান, মাহ, সৰিয়হ আদি শস্যৰ লগতে খাৰিফ আৰু ৰবি দুয়োটা বতৰতে বিভিন্ন শাক পাচলিৰ খেতি কৰা দেখা যায়। 2 নং ঠেকেৰাবাৰী গাঁৱৰে এজন প্ৰগতিশীল যুৱ কৃষক আতাউৰ ৰহমানে ৰাধিকা নামৰ বৰ্ণশংকৰ জাতৰ ব্যৱহাৰ কৰি 1 বিঘা মাটিত ভেন্দিৰ খেতি কৰা দেখা গ'ল। উন্নত পদ্ধতি ব্যৱহাৰ কৰি কৰা ভেন্দি খেতিডৰাৰ কৃষিকাৰ্য, প্ৰতিপালন আৰু বিপণন সম্বন্ধে যুৱ কৃষক আতাউৰ ৰহমানে আমাৰ আগত এইদৰে ব্যক্ত কৰে। প্ৰথম অৱস্থাত আমি মাটিডোখৰ ভালকৈ চহাই নিব লাগিব। চহাই লোৱাৰ পিছত গোবৰ সাৰ 3-4 কুইণ্টেলমান গোবৰ সাৰ দিব লাগিব, যে গোবৰখিনি আকৌ মিক্সিং কৰিব লাগিব। মিক্সিং কৰাৰ পিছত MOP, DAP, ইউৰিয়াৰ 10 কেজি 15 কেজি এনেকৈ দি ধুনীয়াকৈ মিহলি কৰি মাটি কোমল কৰি মানে 2 দিনমান ৰাখিব লাগিব। ৰখাৰ পিছত আকৌ পেষ্টিচাইড অলপ আছে, ফুৰাডন বুলি কয়, যাতে পোকে বীজখিনিক আক্ৰমণ সহজে কৰিব নোৱাৰে, তাৰ কাৰণে আমি এই ফুৰাডনখিনি ছটিয়াই দিওঁ। ছটিয়াই দিয়াৰ পিছত 1 সপ্তাহমান মানে সেইখিনি থাকে। তেতিয়া 1 সপ্তাহৰ পিছত আমি হাল মাৰি মোৱাই দি
গুটিখিনি তিয়াই দিব লাগিব। গুটি সিঁচাৰ আগতে, গুটিখিনি ৰোৱাৰ আগতে তিয়াই গুটিখিনি ওলাব লাগিব। মুখখিনি ওলালে আমি গুটিখিনি ধুনীয়াকৈ এটা এটাকৈ ৰুই দিব লাগিব। ৰুই দিয়াৰ পিছত গজালি ওলালে, ওলোৱাৰ পিছত 15 দিন পিছত আকৌ নিকানি কৰিব লাগিব। এক বিঘাত বিঘাত 1 কেজি লাগে। আৰু যিটো মই ভেন্দি খেতি কৰিছোঁ, এইটো হাইব্ৰিড F1 ৰাধিকা বুলি কয় ভেৰাইটিটো। আৰু ইয়াত বৰ্তমানলৈকে ভাল ফলাফল পাইছোঁ, মই বহুত সুখী হৈছোঁ। সাৰ দিছিলোঁ, প্ৰথম অৱস্থাত মই MOP দিলোঁ 15 কেজি, DAP দিলোঁ 15 কেজি, তাৰপিছত SSP দিলোঁ 50 কেজি। এইখিনি দিয়াৰ পিছত যেতিয়া ফুল আহিল, ফুল লাগিলে, ফুল লগাৰ পিছত অলপ ইউৰিয়া মাৰিব লাগে, পেষ্টিচাইড ইউজ কৰিব লাগে, পোকে যাতে আক্ৰমণ কৰিব নোৱাৰে এনে দিব লাগে। এইটো মই আহাৰ মাহত কৰিছিলোঁ প্ৰথম। হয়, বিক্ৰী কৰি আছোঁ। বজাৰ বৰ্তমান 40-50 চলি আছে পাইকাৰী ৰেট। এইবাৰ পাইকাৰী, এইবাৰ পাচলিৰ দামটো সাংঘাতিক ধৰণৰ বাঢ়িছে, কাৰণ মাজতে বৰষুণ গ'ল। বৰষুণত আজি আমাৰ খেতিয়কৰ হাহাকাৰ অৱস্থা, যদিও পাচলিৰ দাম সেইখিনি আমি একদম নিম্নতম বুলি ভাবিব পাৰি। আৰু এইটো সঁচাকৈ কৃষকে পাইছে, মানে 40-50 পায় আছে। এইটো 6 মাহ থাকিব। আৰু এক বিঘা ভেন্দিত মিনিমাম খৰচ 7,000 মান যায়, 7-8 মান এইখিনি যাব। আৰু এতিয়ালৈকে মই বিক্ৰী কৰিলো প্ৰায় 16,000 টকা বিক্ৰী হ'ল। আৰু আশা কৰা মতে মোৰ 1,00,000 টকা পাৰ হ'ব, 40-50 টকা যদি থাকে। আৰু 6 মাহ বিক্ৰী কৰিলে 1,00,000 টকা পাৰ হ'ব। ভেন্দি খেতিৰ বাবে ওখ, ৰদ ঘাই, সাৰুৱা মাটিৰ প্ৰয়োজন। মাটিডোখৰ সহজে পানী ওলাই যাব পৰাকৈ ওখ হ'ব লাগে। সাধাৰণতে বালিচহীয়া পলসুৱা মাটিত ভেন্দি খেতি ভাল হয়। ভেন্দি খেতিৰ বাবে উন্নত মানৰ সঁচবোৰ হৈছে এনেধৰণৰ: পুছা ছাৱনী, প্ৰভাতী ক্ৰান্তি, আৰ্কা অনামিকা ইত্যাদি। এইবিলাক অধিক উৎপাদনজাতৰ উপৰিও উন্নত মানদণ্ডৰ থলুৱা জাতবোৰো ভেন্দি খেতিৰ বাবে বাছনি কৰিব পাৰি, যেনে পাঁচশিৰা ভেন্দি, গোল ভেন্দি ইত্যাদি। এইবিলাক সঁচৰ উপৰিও আজিকালি কৃষকসকলে বিভিন্ন হাইব্ৰিড বা বৰ্ণশংকৰ জাতৰ সঁচ ব্যৱহাৰ কৰি ভেন্দি শস্যৰ খেতি কৰা দেখা যায়। 1 নং ঠেকেৰাবাৰী গাঁৱৰ আন এজন প্ৰগতিশীল যুৱ কৃষক মইদুল ইছলামে বৰ্ণশংকৰ জাতৰ সঁচ ব্যৱহাৰ কৰি 1 বিঘা মাটিত ভেন্দিৰ খেতি কৰা আমাৰ পৰিলক্ষিত হয়। উন্নত পদ্ধতি ব্যৱহাৰ কৰি কৰা ভেন্দি খেতিডৰাৰ প্ৰতিপালন আৰু বিপণন সম্বন্ধে যুৱ কৃষক মইদুল ইছলামে আমাক কিদৰে জনালে শুনো আহকচোন। এইবাৰ ভেন্দি খেতি কৰিছোঁ, অলি গোবৰ সাৰ দি কৰিছোঁ। গোবৰ সাৰ দিছোঁ প্ৰথমত, দি মানে মাটিখিনি চখাইছোঁ। চখোৱাৰ পিছত 4-5 দিন পিছত গোবৰখিনি পচাৰ পিছত আকৌ গুটি লগোৱা হৈছে। গুটিটো বিঘা প্ৰতি আপোনাৰ 800-900 এনেকৈ গ্ৰাম লাগে, কেতিয়াবা 1 কেজিও লাগে মাটি লৈ, সেইটো কথা। আৰু গুটিটো গুটি 6 ইঞ্চি যায় আৰু লাইন টু লাইন 1-1.5 ফুট এনেকৈ দিব পাৰি। চ' আমি যিটো কৰিছোঁ খেতি, এইটো গোবৰৰ ওপৰতে কৰিছে এইবাৰ, মানে এইটো ৰাধিকা F1, এইটো জাত ৰাধিকা F1। সেইটো এতিয়া কথা হ'ল কি, আমি যিখিনি খেতি কৰিছোঁ ইয়াত ভাল প্ৰফিট এটা আছে, ভাল মুনাফা এটা আছে, যিটো মানে আমাৰ ভাল এটা ইনকাম হয়। আৰু দামো এতিয়া ভাল আছে, মোটামুটি 40-45-50 এনেকৈ বিক্ৰী হৈ আছে। তো আমি খেতি মানে এতিয়া পেষ্টিচাইড যিটো ইউজ কৰোঁ, আমি নিমৰ লিভ ইউজ কৰোঁ, নিমৰ তেল যিটো হয় সেইটোৱে আমি দিওঁ এতিয়া, মানে পোক পৰুৱাৰ কাৰণে সেইটোৱে দিওঁ। বেছি মানে কেমিকেল ইউজ নকৰোঁ, যিহেতু আমাৰ কেমিকেল দিলে বেছি অসুবিধা হয়,
মানে বেমার আজি লাগি আছে সেই কারণে মানে আমি পেস্টিসাইড দিও এই দিও আপনার নিমলটিও দিও বিঘা প্রতি আপনার একদিন পিছে পিছে এক কুইন্টাল দুই কুইন্টালকে উঠে একদিন পিছত মাজত এদিন গেপ যাব তারপিছত আকো উঠাব পারি আর এইটো মোটামুটি একমাহ পিছতে লাগি যায় মোটামুটি ছমাহ আটমাহমান থাকি যায় কিছুমান হাইব্রিড জাতের যেটা এই এতিয়ালৈকে দুমাহমান হয়েছে ইয়াত যদি এক বছরও থাকে এই এক বছরও রাখব পারি ডাল চাল বেশি হয় ডাঙর হয় ওখ হয় মানে কটা চিঙা করোতে অল্প অসুবিধা হয় কারণে বছর নারাখে ছমাহ সাতমাহ এনেকে রাখি দিয়ে আর বজারটো এতিয়া আমার ইয়াতে ফকিরপাড়া বজারও আছে এইফালে গেন্দা চক আছে আকৌ বালগাঁও আছে। ভেন্দি খেতির বাবে বাছনি করা মাটিডোখর কেবাবারো হাল আর কোর মারি সহাই লব লাগে। শেষরবার মাটি সহাবর সময় বিঘায় প্রতি প্রয়োগ করবলগিয়া জৈবিক আর রাসায়নিক সারের পরিমাণ হয়েছে এনে ধরনের পচন সার বা গোবর সার 10 কুইন্টল, ইউরিয়া 12 কিলোগ্রাম, একক সুপার ফসফেট 40 কিলোগ্রাম, মিউরেট অব পটাশ 10 কিলোগ্রাম। উক্ত সারখিনি সমুদয় পচন সার, একক সুপার ফসফেট আর পটাশ সার শেষরবার মাটি সহাবর সময় মাটিত প্রয়োগ করব লাগে। 12 কিলোগ্রাম ইউরিয়া সার সমানে দুভাগ করে এভাগ উক্ত সারখিনির লগত মিহলাই মাটিত প্রয়োগ করব লাগে। বাকি থাকা 6 কিলোগ্রাম ইউরিয়া বীজ হিসার 30-35 দিনের পিছত যেতিয়া 6-7 ইঞ্চিমান ওখ হব তেতিয়া দুটা শাড়ির মাঝে মাঝে পাতলিয়া লোর করে তাত শুকান গোবর লগত মিহলাই প্রয়োগ করে মাটিরে পুরাই দিব লাগে। ভেন্দি খেতি কৃষি পদ্ধতি আর বিপণন সম্বন্ধে কৃষি বিশেষজ্ঞ ইফতিখার আহমেদ নুরিয়ে আমাক এইদরে জানিবলৈ দিয়ে। ভেন্দি আমার যেটো অনুমোদিত জাত আছে ধরক পুষা সাওয়ানি প্রভানী ক্রান্তি আর্কা অনামিকা ইত্যাদি আর আমার কিছু থলুয়া জাতো আছে গোল ভেন্দি পাঁচ খেরা ভেন্দি এইবিলাকও কৃষকে করে কিন্তু আজিকালি বজারত সহজতে উপলব্ধ কিছু বর্ণশঙ্কর বা হাইব্রিড জাতো ওলাইছে গতি এইবিলাকও কৃষকসকলে আজিকালি ব্যবহার করে ভেন্দি খেতি করা দেখা যায়। ভেন্দি খেতির কারণে মাটিখিনি বড় ভালক চাহ করব লাগে যেহেতু এই গ্রীষ্মকালীন বতরত করা খেতি এটা জানুয়ারি মাহর পা বীজ সিঁচিব পারি আর একবারে জুলাই মাহালকে এই খেতি করব পারি। বীজ হিসার 45 দিনের পিছর পর তার মানে 1.5 মাহর পাশাপাই ভেন্দি ছিঙিব পৰা হয় আর 3-4-5-6 মাহালকে এই খেতিডরার পর উৎপাদন পাই থাকিব পারি। এতিয়া ইয়াত খরচ হিসাবে যেটো খরচ হয় তার তুলনায় যেটো ইনকাম পায় কৃষকসকলে কোয়া মতে যথেষ্টখিনি লাভ পায় ধরক 7,000-10,000 প্রতি বিঘাত খরচ হয় বলে কৃষকসকলে কৈছে আর যেহেতু প্রায় 5-6 মাহ ছিঙিব পারে গতি খরচ বাদ দিয়ে প্রায় 1,00,000 টাকালে লাভ করবর কথাটো কৃষকসকলে আমাক জানায়। আর ভেন্দির খুব বেশি বেমার আজারও দেখা পোৱা না যায় ইয়াত এতিয়া অনুমোদিত আমি সার প্রয়োগ করলে ইয়াত উৎপাদনও ভাল হয় গোবর লাগে গোবর ধরক 1.5 টন গোবর দিলে প্রতি বিঘাত ভাল আর ইউরিয়া প্রায় 12 কেজি হেডি আমার সুপার ফসফেট 20 কেজি আর মিউরেট অফ পটাশ 10 কেজি দিলে হল ইউরিয়াখিনি দুটা ভাগ করে দিলে তিনটা ভাগ করে দিলে ভাল হয় 6 কেজি প্রথমবার সুপার ফসফেট আর পটাশের লগত মিলাই শেষরবার মাটি চাহ করতে মাটিত প্রয়োগ করব লাগে তারপর এমাহর পিছত বাকি 3 কেজি আর তার আর 1 মাহর পিছত আর 3 কেজি দিলে মানে ভেন্দির মানে যে ফল লাগে সেটা যথেষ্ট ভাল হয়।
আৰু ইয়াত সময়মতে পাতল এটা জলসিঞ্চনৰ ব্যৱস্থা কৰিলে ভাল, তেতিয়াহ'লে তাৰ উৎপাদনটো যথেষ্ট পৰিমাণে পোৱা যায়। আৰু ইয়াতে তেওঁলোকে ইয়াত এখন সুসংগঠিত মানে বজাৰৰ ব্যৱস্থাটো ইয়াতে ভাল। ইয়াতে বালুগাঁও বজাৰ আছে, টাংনি বজাৰ আছে, ফকীৰপৰা চকত বজাৰ আছে, বেচিমাৰী বজাৰ আছে। গতিকে কৃষকসকলে এইখিনি বজাৰত তেওঁলোকে গৈ বেচিব পাৰে আৰু কেতিয়াবা ভাল উৎপাদন হ'লে বেপাৰীয়ে কিনোতাসকলে তেওঁলোকে ঘৰৰ পৰা আহিও লৈ যাব পাৰে। উন্নত আৰু বৰ্ণসংকৰ জাতৰ সঁচ ব্যৱহাৰ আৰু উন্নত কৃষি পদ্ধতি ব্যৱহাৰ কৰি শাক পাচলিৰ খেতি কৰিলে কৃষকসকল যথেষ্ট লাভৱান হ'ব পাৰিব। জনসংখ্যাৰ বৃদ্ধিৰ লগে লগে ৰাজ্যখনৰ ধানৰ চাহিদাও বৃদ্ধি পোৱা দেখা গৈছে। গতিকে ৰাজ্যখনৰ চাহিদা অনুযায়ী বিভিন্ন খাদ্য শস্যৰ লগতে ধানৰ উৎপাদন বৃদ্ধি কৰাটোত গুৰুত্ব দিব লাগে। এই ক্ষেত্ৰত অধিক উৎপাদনক্ষম জাতবিলাকৰ লগতে হাইব্ৰিড বা বৰ্ণসংকৰ জাতৰ ধানৰ খেতি কৰি ৰাজ্যখনৰ ধানৰ উৎপাদন বৃদ্ধি কৰিব পৰা যাব। বিভিন্ন উচ্চ উৎপাদনক্ষম জাতবিলাকৰ তুলনাত হাইব্ৰিড বা বৰ্ণসংকৰ জাতৰ ধানৰ পৰা 25% পৰা 30% পৰ্যন্ত অধিক উৎপাদন পাব পাৰি। দৰং জিলাৰ কৃষকসকলেও এই হাইব্ৰিড জাত ব্যৱহাৰ কৰি ধান আৰু অন্যান্য শাক পাচলিৰ খেতি কৰা দেখা যায়। এইবাৰ গ্ৰীষ্মকালীন ধান খেতিৰ বতৰত মঙলদৈ কৃষি মহকুমাৰ অন্তৰ্গত বান্দিয়া চাপৰি গাঁৱৰ এজন প্ৰগতিশীল যুৱ কৃষক ইব্ৰাহিম আলীয়ে PSC 837 নামৰ হাইব্ৰিড জাতৰ সঁচ ব্যৱহাৰ কৰি 5 বিঘা মাটিত গ্ৰীষ্মকালীন ধানৰ খেতি কৰা আমাৰ পৰিলক্ষিত হয়। বিঘাত 4,000-4,500 টকা খৰচ কৰি 15,000-16,000 টকা পোৱাৰ সম্ভাৱনা থকা ধান খেতিডৰাৰ কৃষি কাৰ্য, প্ৰতিপালন আৰু বিপণন সম্বন্ধে প্ৰগতিশীল যুৱ কৃষক ইব্ৰাহিম আলীয়ে আমাক এনেদৰে জনায়। শুকালতে আমি কাল্টিভেটৰে মাৰিছোঁ 2 চাহ, তাৰপিছত ৰোটাভেটৰে 1 চাহ মাৰি মাটিটো পুৰা শুকাই লৈছো। শুকাই লোৱাৰ পিছত অলপ গোবৰ দিছো। 15 দিন মান পিছত মাটিটো যেতিয়া শুকাইছে তেতিয়া আমি পানীটো দিছো। গোবৰ কিমান দিছে? গোবৰ মোটামুটি 4-5 কুইণ্টেলকৈ গৈছে বিঘাত। তাৰপিছত মানে অলপ ফাৰ্টিলাইজাৰ কম কমকৈ দি মানে খেতিটো লগাইছো। ফাৰ্টিলাইজাৰ কি কি দিছে আৰু কিমান দিছে? চুপাৰ দিছো, পটাছ দিছো আৰু অলপ ইউৰিয়া দিছো। ইউৰিয়া কিমান দিছে? ইউৰিয়া 12 কেজিকৈ দিছো পাৰ বিঘাত। আৰু হেৰি চুপাৰ দিছো 25 কেজিকে, আৰু পটাছ দিছো 12 কেজি 10 কেজিকে। জাবৰত পেলাই দুদিনমান ৰাখি পেলাই মানে কঠীয়া ৰুই দিছো। কিমান দিনীয়া কঠীয়া ৰুইছে? এইটো আমি 25-26 দিনৰ কঠীয়া ৰুইছো। বেছি সোনকালে ৰুলে নেকি নে ঠিকে? নাই, এইবাৰ মানে সোনকালে হোৱা নাই, মিডিয়ামত হৈছে। আৰু বেমাৰ আজাৰ পোক পৰুৱা কিবা পাইছে নেকি? পোক পৰুৱা মানে মজা খোৱা পাইছিল, তাৰপিছত আমি যেতিয়া মানে 25 দিন যোৱাৰ পিছত টপ ড্ৰেছিং কৰাৰ সময়ত মানে পাৰ বিঘাত 1 কেজিকে ফাটাৰা দিছো টপ ড্ৰেছিঙৰ সময়ত। তেতিয়া তেতিয়াৰ পৰা মানে মজা খোৱাটো পোৱা নাই। আমাৰ মজা খোৱাটোৱে মানে 1 নম্বৰত মানে পোকে খোৱা মানে ধানৰ বেমাৰ। এতিয়া কিমান দিন হ'ল এইখিনি? এতিয়া মোটামুটি 100 দিন হৈ গৈছে। মোটামুটি 20-22 দিন মান হল। 30 মোন আহিব নে? 30-ৰ ওপৰতো আহিব পাৰে, চব ডাউনতো আহিব পাৰে মানে আইডিয়াত মানে। এইটো কেনেকে গম পাব কিমান আহিছে? আপোনালোকে এইটো ক্ৰপ কাটিং কৰেন নাই? ক্ৰপ কাটিং মানে স্যার আমি একেবাৰে ডাইৰেক্ট কাটি ফালে মেচিনত মাৰি ফালে হেনেকেই মানে কাহিনী। কিমান খৰচ হৈছিল আপোনাৰ গোটেই বিঘাই প্ৰতি? কিমান এনে বিধান চিধান লৈ স্যার সাৰে সাৰে হাল মাৰা চাৰা দি মানে মটৰ মানে মানে লাইনৰ ইলেক্ট্ৰিচিটি বিল চিল দি মোটামুটি 4,500-4,500 গৈছে খৰচ। 4,500-4,500 প্ৰতি বিঘাত? পাৰ বিঘাত গৈছে। আচ্ছা, এটা কিমান আশা কৰিব পাৰে আপুনি? এনে 15-16 হাজাৰ মান আহে স্যার পার বিঘাত। মানে লাভ হয়? নাই, লাভ নহয় মানে টোটেল পার বিঘাত 15-16 হাজাৰ টকা আহে। হাইব্ৰিড ধানৰ খেতি কৰা কৃষকসকলে প্ৰতি বছৰে এই সঁচৰ বীজ হলোৱাটো অতিশয় প্ৰয়োজনীয়।
কারণ পিছৰ বছৰলৈ হাইব্ৰিড ধানৰ ফসল বীজ ৰাখি থব নোৱাৰি। ৰাজ্যখনত ধানৰ উৎপাদন বৃদ্ধি কৰাত হাইব্ৰিড বা বৰ্ণসংকৰ জাতৰ ধানে যথেষ্ট ভূমিকা লোৱাৰ সম্ভাৱনা আছে। किसान भाइयों गांठ बांध लो, गांठ बांध लो। बहुत बहुत है काम की समृद्धि के पैगाम की। मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ, कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की। किसान भाइयों गांठ बांध लो, आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जारी।